বিতর্কর আবর্তত ব্যক্তিগত খণ্ডৰ হাসপাতাল উতপ্ত তেজপুৰৰ নেম কেয়াৰ হাসপাতাল রোগীর মৃত্যুক কেন্দ্র করে উত্তেজনা চিকিৎসালয় তেজপুৰৰ ব্যক্তিগত চিকিৎসালয় পুনৰ উতপ্ত পরিস্থিতি এনেদরে রোগীর মৃত্যুক কেন্দ্র করে উত্তেজনা নেম কেয়ার হাসপাতাল সুভাষ চন্দ্র দে নামৰ 71 বছৰীয়া লোকজনক সোমবারে পুৱা ভর্তি করেছিল হাসপাতাল বালিপাড়া দীঘলী গাঁৱৰ লোকজনৰ এসমেটিক সমস্যাত ভুগি আছিল রোগীজনক হাসপাতালত আই সি ইউত ভর্তি করার বিপরীতে চিকিৎসকে চিকিৎসা প্রদান নকৰাৰ অভিযোগ পৰিয়ালৰ সাডেনলি ৰাতিপুৱা মই অলরেডি কোৱা আছিলে কি দেউতাৰ বুকৰ মাজত অলপমান কফ জমি যায় ঠাণ্ডাত উশাহ ল'বলৈ দিগদাৰি হৈ আছে তো এইটো কথা মই অলরেডি ডক্টৰক কৈছিলোঁ তো ৰাতি কি কৰিলে আপোনাৰ 11টা মানত যেতিয়া মই ভিজিটিং আৱৰ্ত নাছিলে মই এপাক খালি জাষ্ট চাই আহিলোঁ কি কেনেকৈ কণ্ডিশ্যন আছে কি শুই আছে নে নাই তেতিয়া মই চালোঁ এচিটো তেওঁৰ ফুল আছে ফুল এচি আছিলে দেউতাৰ কণ্ডিশ্যনটো পুৰা মানে বহুত বেয়া হৈ গ'ল যেনে গাত যেনে আপোনাৰ তেজ নাথাকিলে কি কণ্ডিশ্যন হৈ যায় তেনেকৈ হৈ গৈছিল আৰু তেওঁ মানে কোনো চোৱা নাছিলে তেতিয়া মই কোৱাওঁতে তেতিয়া এচিটো অফ কৰালোঁ তেতিয়া দেউতাৰ গাটো বেছি বেয়া হৈ গ'ল বেয়া হোৱাৰ পিছত আপোনাৰ ইহঁতে চালে ওচৰৰ পিছত মই ডক্টৰক যি কনচালটেণ্ট আছিলে আপোনাৰ কাৰ্ডিঅ'লজিষ্ট ডক্টৰ এলবাৰ্ট বাজৰাই তেওঁক ফোন কৰিছিলোঁ 12 to 14 টাইমছ মই কল কৰিলোঁ তেওঁ কোনো ৰিচিভ কৰা নাই আৰু যি আপোনাৰ ৰেচিডেণ্ট ডক্টৰ আছিলে তেওঁৰ কোনো এক্সপিৰিয়েঞ্চ নাছিলে এইটো আৰু তেওঁ নিজৰ মতে ট্ৰিটমেণ্টটো কৰিছে আৰু তেতিয়া দেউতাক ছাডেনলি তেওঁ অলপমান পিছত ক'লে মই জাষ্ট চাই আহিছিলোঁ কণ্ডিশ্যন ভাল আছিলে আৰু দেউতাক ক'লে কি ঢুকালে বুলি কাৰ্ডিয়াক এৰেষ্ট পুৱাই ভৰ্তি কৰা ৰোগীক নিশালৈকে নাচালে চিকিৎসকে চিকিৎসকৰ অৱহেলাৰ বাবেই ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ চিকিৎসক এলবাৰ্ট বাজৰাইৰ বিৰুদ্ধে উঠিছে অভিযোগ ঘটনা সন্দৰ্ভত চিকিৎসকে কৰিলে অনুতা মন্তব্য মই যিহেতু যোৱাকালি ৰাতিপুৱাৰ পৰা আপুনি 24 ঘণ্টাই মই ডিউটি দি থাকিব নোৱাৰোঁ এনেকুৱা ধৰণৰ কথা কৈছে মই আজি দিম 24 ঘণ্টা কালি দিম 24 ঘণ্টা মোৰ এটা মানুহ হয় মই 3 দিন দিব পাৰিম 4 দিন হোৱাট উইল হেপেন ইন দ্য ফিফথ ডে এদিন তো মানুহ হ'বই নহয় জানো ৰেষ্ট ইজ অলছ' ইম্পৰ্টেণ্ট পাৰ্ট আৰু আমি এজ এ পাৰ্চনেল আমি নকৰোঁ এজ এ টীম পেচেণ্টক ট্ৰিট কৰোঁ টীম থাকে আমাৰ টীমৰ ওপৰত দায়িত্ব দিয়া আছে মোক যেতিয়া ফোন কৰিছে আই স্পক উইথ মাই টিম মেট চিলে ডক্টৰ চিলে ডক্টৰ তেখেতৰ লগত কথা পাতিলোঁ নেচেচেৰী এডভাইচখিনি দিলোঁ দিয়াৰ পিছতে পেচেণ্ট কলেপ্স কৰিছে কলেপ্স কৰাৰ পিছত তেখেতে চি পি আৰ কৰিছে চি পি আৰ টিপি কৰাৰ পিছত ৰিভাইভ নকৰিলে আপুনি ৰাতিপুৱা আহিছে আজি ৰাতিপুৱা কালি কালি পেচেণ্ট ভৰ্তি কৰিব দিছে আৰু আজি ৰাতিপুৱাই আহিছে বুলি কৈছে মই কালি ৰাতিপুৱাৰ পৰা চাই আছে পেচেণ্টটো মাইণ্ড ইট হা যদি এটা মানুহ 5:30 পৰা মই চাই আছোঁ 5:30 ফোন ৰিচিভ কৰিছোঁ 6টা ৰিচিভ কৰিছোঁ তাৰপিছত যদি মই পেচেণ্ট চাই আছোঁ ডেফিনেটলি বাই 11 আই উইল বি টায়াৰ্ড মই পেচেণ্ট চাই আছোঁ আৰু মোৰ যিহেতু টীম আছে আমি টীমতে কাম কৰোঁ কেতিয়া ইণ্ডিভিজুৱেলি কাম কৰিব নোৱাৰে আৰু উইমেন অন কনভাৰ্চেশ্যন ফোন কলত আছিলোঁ আচ্ছা আমি যেতিয়া এ এল এছ বুলি কওঁ শুনি ল'ব কথা এডভান্স লাইফ ছাপৰ্ট বি এল এছ বুলি কওঁ বেচিক লাইফ ছাপৰ্ট এইখিনি ছাৰ্ভিচেছ আমি এম্বুলেঞ্চত দিওঁ এনেকৈ বাক বিতণ্ডা চলি থকাৰ মাজতে উপস্থিত হয় আৰক্ষী আৰু ইতিমধ্যে আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত কিন্তু প্ৰশ্ন হয় এই প্ৰথম নহয় এনেদৰে ৰোগীৰ মৃত্যু হোৱাৰ ঘটনা যদি চিকিৎসালয়তে উপযুক্ত চিকিৎসাৰ অভাৱত ৰোগীৰ মৃত্যু হয় তেতিয়াহ'লে সাধাৰণ লোকে কেনেদৰে বিশ্বাসত ল'ব চিকিৎসক অথবা চিকিৎসালয়ক তেজপুৰৰ পৰা দীপু বৰাৰ প্ৰতিবেদন ঈশা নিউজ